অসম পুলিশৰ বিভিন্ন দিশ সামৰি আজি মুখ্য সচিব ডাঙৰীয়া, মই আৰু আৰক্ষীৰ সঞ্চালক প্ৰধানে আমি সকলোৱে এখন পৰ্যালোচনা বৈঠক আমি অনুষ্ঠিত কৰিছিলোঁ। তাত যিটো প্ৰথম আমি টপিক আমাৰ কাৰণে ইম্পৰ্টেণ্ট আছিল সেইটো আছিল যে বিভিন্ন সময়ত সন্ত্ৰাসবাদীৰ হাতত নিহত অসম পুলিচৰ জোৱানসকলৰ পৰিয়ালবৰ্গক চৰকাৰী চাকৰিত নিযুক্তি দিয়া। অহা 25 জানুৱাৰী তাৰিখে আমি প্ৰায় 300ৰ ওচৰা ওচৰি এই ধৰণৰ পৰিয়ালৰ লোকক আমি চৰকাৰী চাকৰি দিয়াৰ এটা সিদ্ধান্ত লৈছোঁ। দ্বিতীয়তে গুৱাহাটীৰ চিটি কেমেৰা ইনষ্টলেশ্যনৰ যিটো প্ৰজেক্ট, সেই প্ৰজেক্টটো আমি আজি ৰিভিউ কৰিছিলোঁ আৰু অহা বছৰ পূজাৰ আগতে এই প্ৰজেক্টটো আমি কমপ্লিট কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আমাৰ যিটো 112 ছাৰ্ভিচ, তাক আমি আপগ্ৰেড কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ, যাতে আমি যথেষ্টখিনি এটা ৰাইজৰ পৰা সহায় সহযোগিতা আমি লাভ কৰিব পাৰোঁ। তাৰোপৰি পুলিচৰ বিভিন্ন সেৱা, যেনেকৈ আজি অসমৰ ল'ৰা এজন যদি হায়দৰাবাদত ক'ৰবাত চাকৰি পায়, হায়দৰাবাদৰ কোম্পানীয়েতো অসম পুলিচলৈকে লিখে যে এওঁৰ পুলিচ ভেৰিফিকেশ্যনটো কৰি দিয়ক। বিভিন্ন সময়ত সেই পুলিচ ভেৰিফিকেশ্যনটো নোযোৱা কাৰণে ল'ৰাজনে চাকৰিৰ পৰা বঞ্চিত হয়। ঠিক তেনেদৰে মই কোনোবা জেগাত মিটিং এখন পাতিব খুজিছোঁ, মই DC অফিচলৈকে ফিজিকেলি যাবলগীয়া হয়, মই FIR এখন ফাইল কৰিব লাগে, মই ফিজিকেলি থানাত যাব লাগে, কিন্তু মই EFIRও কৰিব পাৰোঁ। তেনেকৈ অসম পুলিচৰ প্ৰায় 20টা সেৱা আমি পৰ্টেলৰ জৰিয়তে ৰাইজক বা এপৰ জৰিয়তে আমি ৰাইজক দিব খুজিছোঁ, যাতে এজাহাৰ ফাইল কৰিবৰ কাৰণে আমি থানাত যাব নালাগে, আমি ঘৰৰ পৰা এজাহাৰখন আমি দিব পাৰোঁ। ঠিক তেনেদৰে আমাৰ অসম পুলিচত প্ৰায় অসম পুলিচ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টত 5000 নিযুক্তি আমাৰ কৰিবলগীয়া আছে, যি 10 মে'ৰ ভিতৰত আমি শেষ কৰিব খুজিছোঁ। 10 মে'ত আমি চেষ্টা কৰিছোঁ যাতে আমাৰ 1 লাখ নিযুক্তিৰ কামটো সমাপ্ত হ'ব পাৰে। তাৰ বাবে অসম পুলিচৰ প্ৰয়োজনীয় নিযুক্তিৰ বাকী থকা কামখিনিও আজি আমি ৰিভিউ কৰোঁ।